নমস্কাৰ বন্ধুসকল, কৌশুপম ভাই চেনেলত সকলোকে নতুন এটি ভিডিঅ'লৈ স্বাগতম। আজি শাওণ মাহৰ একদম লাষ্ট দিন। আজিৰ পৰা শাওণ মাহখন খতম। আজি সংক্ৰান্তি, প্ৰত্যেক ঘৰে ঘৰে আজি মনসা পূজা। তো আমাৰ ঘৰতো আজি মনসা পূজা হ'ব। তো অলপ পিছতে ব্ৰাহ্মণ আহিব। আমাৰ অলৰেডি প্ৰসাদ থকা সব ৰেডি হৈ গৈছে। এইফালে আছে বৌ, বৌচা আনছে স্পেচিয়াল, আৰু এইফালে আছে আমাৰ কাকি। এই চব্জি আজি আমাৰ খানাত ৰান্ধনিত আছে। এইফালে আমাৰ খুৰী, আৰু এইফালে চাহ, এইফালে মনসাৰ মূৰ্তি, আৰু এইফালে মোটামুটি প্ৰসাদ পানী ৰেডি হৈছে। এতিয়া ব্ৰাহ্মণ আহিলে হ'ল। চ' বন্ধুসকল, আজি বৰ্তমান আহি আছোঁ ইয়াৰ চাহ পাতালৰ ঘৰত। আজি তামাম পূজা হৈ আছে, মনসা পূজা। চাওক কিমান মানুহ আহিছে, ইয়াতে বলি বিধান চলি আছে। বহুত পুৰণা মন্দিৰ হয় এইটো। চাওক কি আছে হাতত, পাৰ এইটো কাৰ আমাৰ এই পাৰ চাহ। ইয়াত বহুত মানে পুৰণা মন্দিৰ হয়। ইয়াত আমাৰ গোটেইখিনি একেলগে আছিলোঁ। ইয়াতে মেইন মন্দিৰ এইটোৱে আছিল। পিছত এতিয়া যিমান ভাগ ভাগ হ'ল, চবেই ভাগ ভাগ হ'ল। আমি ইফালে গ'লোঁ, তো তাতে নিজা নিজাকৈ পূজা দিয়ে ঘৰত। তাৰ ইয়াতে চাওক পুৰণা মন্দিৰ, ইয়াতে কিমান মানুহ মই দেখুৱাই আছোঁ। পাতালতৰ ঘৰ এইটো চাওক মন্দিৰ। খুৰাহঁতৰ ঘৰত চলি আছে পূজা। এয়া চাওক, পাতাল হ'ল বলি। এ ৰাম, এইফালে গেল মানচি, সেইগিলা দেখালে হা নাইছে বামুণ। তো এইফালে আমাৰ ব্ৰাহ্মণ আহি উপস্থিত, পূজা অৰ্চনা আৰম্ভ চলি আছে। চাগ পশু পাই তেন চাগ চুবাই নম, টং নম চুবাই নম, তুমি বৰুণ দেউতা প্ৰতিপাই নম, প্ৰতি চাগ চুবাই নম, প্ৰজাপতি নবী তেন চাগ চুবাই নম, বৰুণ দেউতা চলিলে নচলে চাগ চুবাই নম, নাকাদি খণ্ডাই নম, নাকাদি খণ্ডাই নখন চাগ, আষাঢ় ধুব অং বিষ্ণু অমৃত চতম সিদ্ধি ৰমি দশমী দিনে ভাত শ্ৰাৱণ মাছে তই নাম দিবি। এতিয়া স্বপনৰ নামত দে, স্বপন ৰয়, স্বপন ৰয় অং নম অং মং চাৰ চাগ পশু পাই খাটো চোন কৈছে নচি জানো কোনে আছিব নাচে অং নম স্বস্তি নম স্বস্তি নম অং নম শান্তি নম শান্তি অং নম শান্তি নম বাপা এরা নম নম নবিদান অগ্নি দেবতায় নম অং নম প্রজাপতি নবিদান অগ্নি দেবতায় নম বরুণ দেবতা সৈন্যান অগ্নি দেবতায় নম দম অং নম বরুণ দেবতা বাপা এরা না কান্দে না কান্দে নাকি কথা রে দোনা মাথা গিলা খুব সো এইবার হব পাথা বলি হা পারো ব্রাহ্মণ নাগে মাতা মনসা দেৱী নমস্তুতে দে
Hol, parok nih, heli hol. Hari file, masih muda katia sepatah. Nohuru kila ese. Hari file, amar Shuzib bhai, parok nih safa kori ese.